নমস্কার, সাহিত্যৰথী লক্ষ্মীনাথ বেজবৰুৱা দেৱ আমাৰ এই জাতীয় সংগীতৰ ৰচয়িতা। আজি আমি তেখেতক এই শুভ ক্ষণত স্মৰণ কৰিছোঁ। অসমীয়া সাহিত্য জগতত তেওঁ এটা উজ্জ্বল তৰাৰ দৰে জিলিকি আছে। ছাত্ৰাৱস্থাৰ পৰাই তেওঁ সাহিত্য চৰ্চা কৰিছিল। গল্প, কবিতা, উপন্যাস, নাটক, জীৱনী, প্ৰবন্ধ, ৰসিক ভাৱ ৰচনা আদিৰে অসমীয়া সাহিত্য ভঁৰাল চহকী কৰিছিল। সেইবাবে তেওঁক সাহিত্যৰথী উপাধিৰে সন্মানিত কৰা হৈছিল। তেওঁ কিছুমান ধেমেলীয়া ৰচনা প্ৰকাশ কৰিছিল, সেইবাবে তেওঁক ৰসৰাজ বুলিও খ্যাত হৈছিল। অকণিৰ বাবে লিখা গল্প, পুথি, বুঢ়ী আইৰ সাধু সকলোৰে জনপ্ৰিয়। তেওঁৰ ৰচনাবোৰে তেওঁক চিৰ যুগমীয়া কৰি ৰাখিছে। ধন্যবাদ।